এই বছৰ আমি খেলৰ ক্ষেত্ৰত এটা বিৰাট ডাঙৰ প্ৰয়াস আৰু প্ৰচেষ্টা আৰম্ভ কৰিব খুজিছোঁ। আমাৰ ৰাজ্যত 27,000খন গাঁও আছে, এই 27,000 গাঁৱতে আমি এইবাৰ খেল মহাৰণ অনুষ্ঠিত কৰিব খুজিছোঁ। ৰাজ্যৰ 5টা খেল 27,000 গাঁৱত অনুষ্ঠিত হ'ব। গাঁৱৰ পৰা প্ৰতিযোগীসকলে সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব, সমষ্টিৰ পৰা জিলাত প্ৰতিদ্বন্দ্বিতা কৰিব আৰু জিলাৰ পৰা ৰাজ্যত প্ৰতিদ্বন্দ্বিতা কৰিব। ক'ব গ'লে আমি অক্টোবৰৰ পৰা 3টা মাহ কেৱল মাত্ৰ ক্ৰীড়াৰ পৃথিৱীখনতে আমি ব্যস্ত হৈ থাকিম। এই ক্ৰীড়াত যিমান সংখ্যক ল'ৰা ছোৱালীয়ে যোগদান কৰিব তাৰ ভিত্তিত আমি নিশ্চিত যে বহু সুপ্ত প্ৰতিভা পুনৰ এবাৰ আমাৰ সন্মুখলৈ আহিব। গুজৰাটত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া মুখ্যমন্ত্ৰী হৈ থাকোঁতে খেল মহাকুম্ভ অনুষ্ঠিত কৰিছিল আৰু তাৰেই প্ৰেৰণা লৈ আমি অসমত খেল মহাৰণ আৰম্ভ কৰিব খুজিছোঁ। এই বছৰ আমি খেলৰ ক্ষেত্ৰত এটা বিৰাট ডাঙৰ প্ৰয়াস আৰু প্ৰচেষ্টা আৰম্ভ কৰিব খুজিছোঁ। আমাৰ ৰাজ্যত 27,000খন গাঁও আছে, এই 27,000 গাঁৱতে আমি এইবাৰ খেল মহাৰণ অনুষ্ঠিত কৰিব খুজিছোঁ। ৰাজ্যৰ 5টা খেল 27,000 গাঁৱত অনুষ্ঠিত হ'ব। গাঁৱৰ পৰা প্ৰতিযোগীসকলে সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব, সমষ্টিৰ পৰা জিলাত প্ৰতিদ্বন্দ্বিতা কৰিব আৰু জিলাৰ পৰা ৰাজ্যত প্ৰতিদ্বন্দ্বিতা কৰিব। ক'ব গ'লে আমি অক্টোবৰৰ পৰা 3টা মাহ কেৱল মাত্ৰ ক্ৰীড়াৰ পৃথিৱীখনতে আমি ব্যস্ত হৈ থাকিম। এই ক্ৰীড়াত যিমান সংখ্যক ল'ৰা ছোৱালীয়ে যোগদান কৰিব তাৰ ভিত্তিত আমি নিশ্চিত যে বহু সুপ্ত প্ৰতিভা পুনৰ এবাৰ আমাৰ সন্মুখলৈ আহিব। গুজৰাটত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া মুখ্যমন্ত্ৰী হৈ থাকোঁতে খেল মহাকুম্ভ অনুষ্ঠিত কৰিছিল আৰু তাৰেই প্ৰেৰণা লৈ আমি অসমত খেল মহাৰণ আৰম্ভ কৰিব খুজিছোঁ। এই বছৰ আমি খেলৰ ক্ষেত্ৰত এটা বিৰাট ডাঙৰ প্ৰয়াস আৰু প্ৰচেষ্টা আৰম্ভ কৰিব খুজিছোঁ। আমাৰ ৰাজ্যত 27,000খন গাঁও আছে, এই 27,000 গাঁৱতে আমি এইবাৰ খেল মহাৰণ অনুষ্ঠিত কৰিব খুজিছোঁ। ৰাজ্যৰ 5টা খেল 27,000 গাঁৱত অনুষ্ঠিত হ'ব। গাঁৱৰ পৰা প্ৰতিযোগীসকলে সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব, সমষ্টিৰ পৰা জিলাত প্ৰতিদ্বন্দ্বিতা কৰিব আৰু জিলাৰ পৰা ৰাজ্যত প্ৰতিদ্বন্দ্বিতা কৰিব। ক'ব গ'লে আমি অক্টোবৰৰ পৰা 3টা মাহ কেৱল মাত্ৰ ক্ৰীড়াৰ পৃথিৱীখনতে আমি ব্যস্ত হৈ থাকিম। এই ক্ৰীড়াত যিমান সংখ্যক ল'ৰা ছোৱালীয়ে যোগদান কৰিব তাৰ ভিত্তিত আমি নিশ্চিত যে বহু সুপ্ত প্ৰতিভা পুনৰ এবাৰ আমাৰ সন্মুখলৈ আহিব। গুজৰাটত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া মুখ্যমন্ত্ৰী হৈ থাকোঁতে খেল মহাকুম্ভ অনুষ্ঠিত কৰিছিল আৰু তাৰেই প্ৰেৰণা লৈ আমি অসমত খেল মহাৰণ আৰম্ভ কৰিব খুজিছোঁ।